চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী পুনৰ খিলঞ্জীয়াক আক্ৰমণ বহিৰাগতৰ ৰাজ্যত ধাৰাবাহিক ৰূপত অব্যাহত আছে খিলঞ্জীয়াৰ ওপৰত বহিৰাগতৰ আক্ৰমণৰ ঘটনা আৰু এইবাৰ স্থান হৈছে মঙলদৈ মঙলদৈ খিলঞ্জীয়া অসমীয়াক আক্ৰমণ কৰিলে বহিৰাগতই একাংশ বহিৰাগত লোকৰ আক্ৰমণত আহত হ'ল খিলঞ্জীয়া অসমীয়া চিপাঝাৰ থানাৰ অন্তৰ্গত ৰামসিং চাপৰিত সংঘটিত হৈছে এই ঘটনা মহ চৰাই থকা অৱস্থাত হঠাৎ বহিৰাগত লোকৰ আক্ৰমণত আহত হ'ল স্থানীয় গোৱাল সত্য ৰাজবংশী জানিব পৰা মতে একাংশ বহিৰাগত লোকে দলবদ্ধভাৱে আক্ৰমণ কৰে দক্ষিণ পশ্চিম গোৱাল সন্থাৰ সম্পাদক সত্য ৰাজবংশীক ঘটনাৰ পাছতে চিপাঝাৰ থানাত এজাহাৰ দাখিল কৰিছে সত্য ৰাজবংশীয়ে মূৰত বেয়াকৈ আঘাতপ্ৰাপ্ত হয় এই এই লোকজন ঘটনা সন্দৰ্ভত তীৱ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দৰং আছোৱে তৎকালেই দোষীক গ্ৰেপ্তাৰ কৰিবলৈ আৰক্ষী সঞ্চালক প্ৰধানক দাবী জনাইছে সংগঠনটোৱে উল্লেখযোগ্য যে শিৱসাগৰ আৰু বৰপেটা ৰোডত খিলঞ্জীয়াক আক্ৰমণৰ ঘটনাই ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল একাংশ বহিৰাগতক খিলঞ্জীয়াৰ ওপৰত কৰা এনে আক্ৰমণে জাতিটোৰ অস্তিত্বৰ প্ৰতি সংকট নমাই অনা বুলি মন্তব্য কৰিছিল সচেতন নাগৰিকে সত্য ৰাজপী ডাঙৰীয়াকৈ মহ চাই থাকোঁতে খা খোৱাক লৈ তেওঁলোকৰ বিহাৰী সম্প্ৰদায়ৰ অনা অসমীয়া বিহাৰী সম্প্ৰদায়ৰ মানুহে আহি তেওঁক আক্ৰমণ কৰিলে আমাৰ অসমীয়া মানুহক গৰু গৰু ম'হ চৰাৰ কাৰণে তেওঁলোকে আক্ৰমণ কৰিছে ইয়াতকৈ লাজৰ কথা কি হ'ব পাৰে আমাৰ মাতৃভূমি আমাৰ এই অসমত অসমীয়া মানুহৰ যদি গৰু ম'হ চাওঁতে যদি আমাক অনা অসমীয়া আক্ৰমণ কৰে ইয়াতকৈ লাজৰ কথা আপোনাৰ আমি চিপাঝাৰ আৰক্ষী থানাত আমি এজাহাৰ দাখিল কৰিছোঁ আৰু এজাহাৰ দাখিল কৰাই আমি সাৰ্বত্ৰ আৰক্ষী বিষয়াগৰাকীক আমি এটা আমি জনাইছো যে তেওঁলোকে যদি এই অপৰাধীকেইজনক তেওঁলোকে এৰেষ্ট নকৰে তেনেহ'লে কিন্তু মঙলদৈৰ পৰা আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ সৈতে সংযুক্ত হৈছো নৱজ্যোতি এই ঘটনা সন্দৰ্ভত শেহতীয়া আৰু কি কি তথ্য আছে আপোনাৰ হাতত নিশ্চয়কৈ যি ঘটনা সংঘটিত হ'ল চিপাঝা থানা অন্তৰ্গত যি চাপৰিত আৰু যি চাপৰিত আচলতে মহ চৰাবৰ কাৰণে গৈছিলে আৰু আজি বুলি নহয় প্ৰতিদিনেই যিসকল গোৱাল থাকে তেওঁলোকে মহ চৰাবৰ কাৰণে চাপৰি অঞ্চলত যায় আৰু সেইসকল লোকেই চাপৰিৰ পৰা ঘূৰি আহে কিন্তু একাংশ যি বিহাৰী সম্প্ৰদায়ৰ লোক বুলি ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে লোকজনে যে যেতিয়াই মহ চৰাব গৈছিলে আৰু মহ চৰাব গৈ উভতি অহাৰ সময়ত আচলতে যিসকল লোকৰ ভূমি আছিলে সেই ভূমিৰ মাজেৰে মহ লৈ অহা হৈছিলে আৰু মহ লৈ অহাৰ কাৰণেই আচলতে উদ্দেশ্যে এইধৰণে প্ৰহাৰ কৰে গোৱালজনক আৰু গোৱালজন ইতিমধ্যে আঘাতপ্ৰাপ্ত হৈছে চিকিৎসালয়ত চিকিৎসা প্ৰদান কৰিছে লগতে এজাহাৰ দাখিল কৰিছে লগত যদি এজাহাৰ দাখিল কৰা হৈছে আৰক্ষীৰ ভূমিকা বৰ্তমান কি এনেকুৱা এটা বিষয়ক লৈ আছুৰ বিষয়ববীয়াসকলে যথেষ্ট সৰব হোৱা বুলি জানিব পৰা হৈছে নিশ্চয়কৈ দৰং আছো চিপাঝাৰ আছো ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে লগতে চিপাঝাৰ আছো আৰক্ষীয়ে এতিয়ালৈকে সক্ষম হোৱা নাই যিহেতু নিশাৰ ভাগত সমগ্ৰ ঘটনা সংঘটিত হৈছিল এজাহাৰ দাখিল কৰিছিল নিশাৰ ভাগতে পুনৰ আৰক্ষীয়ে ইতিমধ্যে লোক কেইজনক বিচাৰি অভিযান অব্যাহত ৰাখিছে কিন্তু এতিয়ালৈ কোনো এজন লোকক আটক কিবা হৈছে নিশ্চয়কৈ আক্ৰমণকাৰীৰ নাম যদিও উল্লেখ কৰা নাই কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে খলিহৈ চাপৰিৰ একাংশ যিসকল অভিযোগ দিয়া মতে একাংশ যি বিহাৰী সম্প্ৰদায়ৰ লোক সেইসকল লোকে আক্ৰমণ কৰা বুলি ইতিমধ্যে অভিযোগ দাখিল কৰিছে এজাহাৰত হয় ধন্যবাদ নৱজ্যোতি বিনিয়োগৰ নামত কোটি কোটি টকা লুণ্ঠন কৰা দেৱী ষ্টকৰ স্বত্বাধিকাৰী দীপাংকৰ বমনৰ বিৰুদ্ধে দাখিল কৰা হৈছে প্ৰথমখন এজাহাৰ পল্টন বজাৰ আৰক্ষী থানাৰ প্ৰবঞ্চক দীপাংকৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে একাংশ বিনিয়োগকাৰীয়ে এজাহাৰত দীপাংকৰৰ লগতে উল্লেখ কৰা হৈছে প্ৰেয়সীৰ নাম ইতিমধ্যে দীপাংকৰৰ প্ৰেয়সীক বুধবাৰে নিশাই পাণবজাৰ মহিলা আৰক্ষী থানালৈ অনা হয় ঘটনা সন্দৰ্ভত দীপাংকৰৰ প্ৰয়সীক সোধা পোছা কৰে আৰক্ষীয়ে আনহাতে নিশা দীপাংকৰৰ পিতৃ মাতৃ থকা ফ্লেটত প্ৰৱেশ কৰি সকলো সামগ্ৰী লণ্ডভণ্ড কৰিলে একাংশ বিনিয়োগকাৰীয়ে পুত্ৰ দীপাংকৰ বৰ্মনৰ ভুলৰ বাবে প্ৰতিটো মুহূৰ্তত এতিয়া শংকাৰ মাজত পাৰ কৰিবলগীয়া হৈছে পিতৃ মাতৃয়ে ধন পাবলৈ থকা বহু বিনিয়োগকাৰীয়ে দীপাংকৰৰ পিতৃ মাতৃক মৃত্যুৰ ভাবুকি প্ৰদান কৰাৰো অভিযোগ জীৱনলৈ শংকা নামি আহিছে দীপাংকৰ বৰ্মনৰ পিতৃ মাতৃৰ আৰু পুত্ৰলৈ কাটৰ আহ্বান জনাইছে প্ৰবঞ্চক দীপাংকৰ বাবা ক'ত আছা তুমি অঁ তুমি আমাৰ অৱস্থাটো দেখিছাতো তুমি য'ত আছা তাৰ পৰা সোনকালে গুচি আহা আহি পেলাই চব ছেটেল কৰা অঁ আমাকো বচোৱা তুমিও বাচি থাকা নহ'লে আমি আৰু থাকিব নোৱাৰোঁ শুনিছানে অঁ যাওঁতে একো নক'লে ক'ত গ'ল কি কৰিলে মই একো ডেকাও নাপালোঁ তোমাক তুমি য'ত আছা নহ'লে তুমি য'ত আছা তাৰ পৰা এটা ভিডিঅ' দি দিয়া ক্লায়েণ্টসকলে আমাৰ ঘৰত ৰৈ আছে মাও ঠিকে আছে প্ৰতিষ্ঠানত আৰু ক্লায়েণ্টসকলে এইটো বিচাৰিছে যে তেওঁলোকে সোধ নিবিচাৰে মূলধনখিনিও পৰ্যায়ক্ৰমে তিনিৰ পৰা ছমাহৰ ভিতৰত আদাই দিবি বুলি নিউজ ৰুমৰ পৰা আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ একেলগত আমাৰ সতীৰ্থ সাংবাদিক প্ৰিয়ব্ৰত গগৈৰ সৈতে সংযুক্ত হৈছোঁ দীপাংকৰ প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ এই ভয়ংকৰ যি লুণ্ঠনৰ কাহিনী সন্মুখলৈ আহিল অসমৰ ইতিহাসৰ হয়তো এয়াই ভয়ংকৰ এটা বৃহৎ লুণ্ঠনৰ কাহিনী হ'ব যি নেকি হাজাৰ হাজাৰ কোটি টকা লোট কৰি বৰ্তমান অন্তৰ্ধান হৈ আছে দীপাংকৰ সন্দৰ্ভত কিবা তথ্য লাভ কৰিছেনে আৰক্ষীয়ে কেনেদৰে অভিযান চলোৱা হৈছে প্ৰথমে মই ডাঙৰ আপডেটটো দিব বিচাৰিছোঁ যে যিটো দীপাংকৰ বৰ্মনৰ বাৰটাকৈ বেংক একাউণ্ট আছিলে তাৰ ভিতৰত মোৰ আঠটা বেংক একাউণ্ট আছিলে ছেভিংছ বেংকৰ অৰ্থাৎ ছেভিংছ শাখাৰ গতিকে সেই আঠটা বেংকৰ যিটো ধন সেই ধন বৰ্তমান ক্ৰমে নাইকিয়া হ'বলৈ ধৰিছে আন চাৰিটা কাৰেণ্ট বেংকৰ একাউণ্ট আছিলে সেইকেইটা একাউণ্টৰ ধন যিখিনি পূৰ্বতে আছিলে সেইখিনি থকা বুলি আমি এটা বিশ্বস্ত সূত্ৰৰ পৰা গম পাইছোঁ কিন্তু আন যি আঠটা বেংক একাউণ্ট আছে তাত ক্ৰমেই ধন কেইবাটাও একাউণ্টৰ ধন কিন্তু শূন্যলৈ প পৰ্যবেক্ষিত হৈছে অৰ্থাৎ আপুনি কল্পনা কৰক লুণ্ঠনৰাজৰ এটা যিখন ৰণ কৌশল সেইখন পূৰ্বেই প্ৰস্তুত কৰা হৈছিল আৰু গুৱাহাটী মহানগৰীৰ পৰা এইখন যিখন লুণ্ঠনৰাজ চলোৱা হৈছিল সন্মুখত তেওঁৰ বি বিবাহৰ পৰ্ব আছিল আনকি তাজ বিভান্তা হোটেলত এটা পঞ্চতাৰকা হোটেলৰ অভ্যৰ্থনা কক্ষ পৰ্যন্ত বুকিং কৰা হৈছিলে এই ধৰণৰ

ওপৰত মহ প্ৰবঞ্চক দীপাংকৰ বৰ্মনৰ কিন্তু কোনো সন্ধান নাই কিন্তু ভিছা বাতিল কৰা হৈছে একাংশ আৰক্ষীৰ সূত্ৰৰ ফালৰ পৰা কোৱা হৈছে যে হয়তো তেওঁ ৰাছিয়ালৈ তেওঁ পলায়ন কৰিছে হয়তো কোনোৱে কৈছে যে অসম ত্যাগ কৰি অন্য অন্য ৰাজ্যত তেওঁ আত্মগোপন কৰিছে কিন্তু যিটো বিনিয়োগকাৰীৰ এই মুহূৰ্তত প্ৰশ্ন সেই প্ৰশ্নৰ উত্তৰ বিচাৰি বৰ্তমান সেই দীপাংকৰ বৰ্মনৰ দুৰ্ভগীয়া পিতৃ মাতৃ উত্তৰ অৰ্থাৎ জবাব দিহি হ'বলগীয়া হৈছে অতি কাঠৰ অনুৰোধ জনাইছে পুত্ৰক যে সেই পুত্ৰ পুত্ৰ য'তেই তাত থাকক কিয় তেওঁ ওলাই আহিব লাগে পিতৃয়ে কৈছে যে সুদ দিব নালাগে মূলধনকে ঘূৰাই দিয়ক ৰাতিয়ে কালি কান্দি কান্দি আনকি মোবাইলৰ জৰিয়তে পুত্ৰক মোবাইল ভিডিঅ'ৰ জৰিয়তে পুত্ৰক আহ্বান জনাইছে গতিকে দীপাংকৰ বৰ্মনৰ বৰ্তমান স্থিতিক লৈ কিন্তু আৰক্ষী থানাই নতুনকৈ অনুসন্ধান আৰম্ভ কৰিব কাৰণ যোৱা নিশা পল্টন বজাৰ আৰক্ষী থানাত সেই গোচৰটো ৰুজু কৰা হৈছে আৰু সেই গোচৰৰ ভিত্তিত এই মুহূৰ্তলৈকে কিন্তু পাণবজাৰ আৰক্ষী থানাতে দীপাংকৰ বৰ্মনৰ প্ৰয়সীক ৰখা হৈছে তেওঁ নিজে নিজে ওৱান জিৰ' জিৰ' অৰ্থাৎ হাণ্ড্ৰেড ডাইল কৰি তেওঁ নিজে আত্মৰক্ষাৰ বাবে আৰক্ষীক ফোন কৰিছিলে তাৰপিছত আৰক্ষী গৈ খাৰঘলিৰ বাসগৃহৰ পৰা সেইগৰাকী প্ৰিয়সীক উঠাই আনি অৰ্থাৎ যিটো এখন নাটকীয় আমি এখন ৰূপ দেখিবলৈ পাওঁ পালোঁ কিন্তু এই মুহূৰ্তলৈকে পাণবজাৰ মহিলা আৰক্ষী থানাতে সেইগৰাকী প্ৰেয়সী আছে গ্ৰেপ্তাৰৰ কিন্তু কোনো সম্ভাৱনা নাই বুলি যোৱাকালি আৰক্ষী আয়ুক্তগৰাকী জনাইছে কিন্তু গোচৰ যিটো গোচৰ ৰুজু হ'ল সেই গোচৰৰ ভিত্তিত কিন্তু প্ৰথম ছাছপেক্ট হিচাপে দীপাংকৰৰ অতি ঘনিষ্ঠ তেওঁৰ প্ৰেয়সী কাৰণ দীপাংকৰৰ প্ৰতিটো কামৰ কিন্তু নগদৰ্পণত আছিলে এইগৰাকী প্ৰিয়সীৰ গতিকে এই ধৰণৰ বিষয় যদি আৰক্ষীয়ে সঠিক অনুসন্ধান চলায় তেতিয়াহ'লে এশ দুশ নহয় এহেজাৰ দুহেজাৰ নহয় চাৰি হেজাৰতকৈ অধিক ৰাজ্য জোকাৰি যোৱা জয়ন্ত কৈছোঁ এই ভয়ংকৰ বিত্তীয় কেলেংকাৰীক লৈ কিন্তু এটা উচিত তদন্ত হ'ব লাগে ৰাষ্ট্ৰীয় পৰ্যায়ৰ চি বি আই হওক ই ডি হওক এই ধৰণৰ পৰ্যায়ৰ বিষয়ে যদি নিশ্চয় ধন্যবাদ জনাইছো আপোনাক ইতিমধ্যে দীপাংকৰে আমাক জনালে সতীৰ্থ সাংবাদিক দীপাংকৰে জনাইছে আৰু শেহতীয়া তথ্য আমি জনাইছোঁ আমাৰ দৰ্শকসকলক যে অহা ছেপ্তেম্বৰ মাহত বিয়াৰ দিন ধাৰ্য কৰা হৈছিল এনেদৰে বিনিয়োগকাৰীৰ পৰা কোটি কোটি টকা শৰাধ কৰি বিলাসী জীৱন যাপন কৰি যুগ্ম জীৱনৰ পাতনি মেলিবলৈ পৰিকল্পনা গ্ৰহণ কৰিছিল কিন্তু তাৰ পূৰ্বেই এই বিয়া গুম কেলেংকাৰী সন্মুখলৈ আহিল আৰু তাৰপিছতে হঠাৎ অন্তৰ্ধান হৈ পৰিল বিদেশলৈ পলাই যারও পরিকল্পনা গ্রহণ করা তথ্য লাভ করা হয়েছে আর তার ভিত্তিতে কি ইতিমধ্যে তৎপরতার ভিসা কৰিছে দীপাঙ্কর বর্মনের এক সময়তে পানবজাৰ মহিলা আরক্ষী থানায় জেৰা চলা হয় দীপাঙ্কর পেয়সীক দীপাঙ্কর আর পেয়সীর নাম উল্লেখ করে পল্টন বাজার থানায় ইতিমধ্যে বিনিয়োগকারী দাখিল করেছে এজাহার গতি এই এজাহারের ভিত্তিত তদন্ত প্রক্রিয়া কিদরে আগবাড়ে সেয়া লক্ষণীয় হব তেইশ হাজার বিনিয়োগকারী বিনিয়োগ করেছিল হাজার হাজার কোটি টাকা আর মে মাহর ধন লাভ কৰা নয় বিনিয়োগকারী আমি দেখুৱাইছো ইয়া পিতৃ মাতৃ ফ্ল্যাট ফ্লেটত এনেদরে লন্ডভন্ড কৰিলে বিনিয়োগকারী সকলে দীপাঙ্করক পিতৃ মাতৃক জবাবদিহি করে এনেদরে ঘৰৰ হাসবাব ভাঙি লন্ডভন্ড করলে বিনিয়োগকারী সকলে যারবা নিরাপত্তাহীনতার ভুগিলীয় দীপাঙ্কর পিতৃ মাতৃয়ে কান্দি কান্দি পুত্র আহ্বান জানাইছে অতি শীঘ্রই উভতি আহিবলৈ অতিথি প্ৰিয় এজাহাৰ দাখিল কৰা হৈছে জয়ন্ত যোৱা আমি পূৰ্বৰ লাইফটো দেখুৱাইছিলো বা গোটেই খবৰখিনি জনাইছিলো যে যোৱা কালি আচলতে সন্ধিয়া ভাগত বা আবেলি ভাগত এটা গোচৰ ৰুজু কৰা হৈছে বা গোচৰ দাখিল কৰা হৈছে অভিযোগ দাখিল কৰা হৈছে পল্টন বজাৰ আৰক্ষী থানাত আৰু গোটেই কথাখিনি বৰ্তমান সময় ৰহস্যৰ আৱদ্ধত সোমাই পৰিছে যিহেতু তেওঁলোকৰ যি মাতৃ পিতৃ আছে বা তেওঁলোকৰ যি পৰিয়ালবৰ্গ আছে পৰিয়ালবৰ্গও বৰ্তমান সময়ত আচলতে দীপাংক বৰ্মনৰ অৱস্থিতি ক'ত বা দীপাংকৰ বৰ্মন বৰ্তমান সময়ত ক'ত অৱস্থান কৰি আছে ক'ত নিজকে আত্মগোপন কৰি আছে গোটেই কথাখিনি ৰহস্যৰ আৱদ্ধত সোমাই পৰিছে কাৰণ তেওঁলোকো বৰ্তমান সময়ত নাজানো বুলি কৈছে আনহাতে যদি প্ৰেমিকাৰ কথা কোৱা হয় যিগৰাকী আচলতে বাগদতা হ'বলৈ ওলাইছিল কেইদিনমানৰ পাছতে আৰু মনালিচা দাস মনালিচা দাসো বৰ্তমান সময়ত আৰক্ষীৰ ওচৰত আছে যদি বা আৰক্ষীয়ে নিৰাপত্তা প্ৰদান কৰি আছে যদিও বৰ্তমান সময়ত কিন্তু কোনো ধৰণৰ খবৰ আহি পৰা নাই যে তেওঁ বা মনালিচা দাসেও বৰ্তমান সময়ত এটাই মন্তব্য কৰি আছে যে নাজানে তেওঁৰ হাতত কোনো তথ্য পাতি নাই কিন্তু অকলশৰীয়াকৈ কেনেধৰণে আচলতে তেৰটা আজি তেৰজন কৰ্মকৰ্তাক লৈ যিটো অফিচ চলাই গৈছিল দীৰ্ঘদিন ধৰি দীপাংক বৰ্মন নামৰ এই দুটিকাৰী প্ৰবঞ্চকটোৱে তেৰজন কাৰ্যকৰ্তাও বৰ্তমান সময়ত নিৰ্দিষ্ট হৈ আছে বা তেওঁলোকে নিজকে আত্মগোপন কৰি আছে তেওঁলোকক যদি ফোন কৰা হয় তেন্তে ফোনতো সংযোগ স্থাপন কৰিব পৰা নাই আনহাতে যদি বৰা চাৰ্ভিচৰ যিটো অফিচৰ কথা কোৱা হৈছে বাৰে বাৰে বৰা ছাৰ্ভিছৰ অফিচটো বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে তলা লাগি আছে বিগত দুই তিনিদিন ধৰি গতিকেলৈ যিসকল বিনিয়োগকাৰী আছে বিনিয়োগকাৰীসকল বৰ্তমান সময়ত ক্ষুব্ধ হৈ পৰিছে আমি পূৰ্বতে জনাইছিলোঁ যে প্ৰায় তেইছ হাজাৰ বিনিয়োগকাৰী এই গোটেই প্ৰক্ৰিয়াটোৰ লগত জড়িত হৈ আছে বুলি ইতিমধ্যে তথ্য প্ৰকাশ হৈছে আৰু তেইছ হাজাৰ লোকে যদি আচলতে এনেধৰণে যোৱাকালি নিশাটো যিটো ঘটনা সংঘটিত হ'ল যে তেওঁলোকৰ তেতেলীয়াস্থিত যিটো বাসগৃহ বাসগৃহ এক প্ৰকাৰ উদ্ভণ্ডালি কৰা হৈছে বুলি ক'ব লাগিব ক্ষুব্ধ বিনিয়োগকাৰীয়ে ঘৰৰ ভিতৰত প্ৰৱেশ কৰি লণ্ডভণ্ড কৰিছে ঘৰ গতিকেলৈ গোটেই তেইছ হাজাৰ যদি য'ত একত্ৰিত হয় তেইছ হাজাৰ বিনিয়োগকাৰী যদি একত্ৰিত হয় আনহাতে ৰাষ্ট্ৰীয় বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো যিসকল আছে

কিছুদিন পূৰ্বে পাহাৰ খননৰ বাবে কৃত্ৰিম বান্ধ হোৱা বুলি মন্তব্য কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছিল আমি স্মাৰ্ট চিটিৰ ক্ষেত্ৰত আমি দেখা পালোঁ যে মোদী ডাঙৰীয়া আমাক এটা স্মাৰ্ট চিটি দিলে গুৱাহাটীত এনেকুৱা স্মাৰ্ট চিটি দিলে যে পোন্ধৰ মিনিটৰ বৰষুণত মানুহে পাঁচ ঘণ্টা ৰাস্তাত ফচিবলৈ হয় আৰু লগে লগে মুখ্যমন্ত্ৰী মহোদয়ে এনেকুৱা স্মাৰ্ট মিটাৰ আমাক দিলে যি ঘৰৰ মাহৰ চাৰিশ টকাৰ বিলটো এতিয়া আঠশ টকা বা এক হেজাৰ টকাক কৈ দিছে আমি প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া স্মাৰ্ট চিটিয়ে পইচাৰ কেলেংকাৰীৰ বিৰুদ্ধে মাত মাতিবলৈ বিচাৰোঁ লগতে যি অত্যাচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ ৰাইজৰ ওপৰত স্মাৰ্ট মিটাৰ যোগেদি কৈছে তাৰ বিৰুদ্ধে আমি মাত মাতিবলৈ আজিৰে পৰা অসম বিধানসভাৰ শৰতকালীন অধিৱেশন ত্ৰিছ আগষ্টলৈ চলিবলগীয়া অধিৱেশনত উখাপন হ'ব কেইবাখনো বিধেয়ক অধিৱেশনত ৰাজহ বিভাগৰ দুখন বিধেয়ক উখাপনৰ সম্ভাৱনা সাতাইছ আগষ্টত সংকল্প প্ৰস্তাৱৰ লগতে আন কেইবাখনো বিধেয়ক উখাপনৰ সম্ভাৱনা বিধানসভাৰ শৰতকালীন অধিৱেশন উপলক্ষে কটকটীয়া নিৰাপত্তা দেখিবলৈ পোৱা হৈছে বিধানসভা চৌহদত শাসক পক্ষক খল ঠেকত পেলাবলৈ সাজু বিৰোধী দল কংগ্ৰেছ শৰতকালীন অধিৱেশন উপলক্ষে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কথা ক'ম বাৰু যে হযত মহম্মদৰ এটা কথা এটা আছে মিঠাইটো নিজে খাবলৈ খোৱাটো এৰিব লাগিব তাৰপিছত আনক আনক ক'ব লাগিব এতিয়া আমি বিচাৰোঁ মই অনুৰোধ জনাম বাৰু আমি স্পীকাৰলৈ অনুৰোধ জনাম জনাম যে এই যে আমাৰ বিদ্যুৎ বিল যে এম এল এ বিলাকক ফ্ৰী দিব লগা হৈছে বা ফ্ৰী দিয়া থাকে দি থাকেটো এইটো আমাৰ হেৰি কৰিব লাগে আৰু যে এম এল এ বিলাকৰ কাৰণে বিদ্যুৎটো ফ্ৰী নহয় জানে চাগে বিদ্যুৎটো আমাৰ কাৰণে এটা এচেঞ্চিয়েল এটা হেৰি বস্তু এইটো কাৰণে এইটো লৈ যাতে কম্প্ৰমাইজ নহয় সেইটো কাৰণে আমিও প্ৰত্যেকজন এম এল এ যাতে আমি বিদ্যুৎ বিল যাতে দিব লাগে তাৰ কাৰণে এইটো এইটো বাঢ়িব কমিটি আছে এইটো মোৰ কমিটি নহয় আৰু যদি আপুনি কৈ থাকে যে নাই এইটো মুখ্যমন্ত্ৰীৰ কমিটি বা হেৰি এইটো অল পাৰ্টি কমিটি আছে আছে আপুনি যদি মোক কৈ কৈ থাকে তেনেহ'লে ইউ ডি এফক সুধিব আপুনি এ জে পি এ জি পি সুধিব বিজেপিক সুধিব কংগ্ৰেছক সুধিব প্ৰত্যেকক সুধিব আৰু কাৰণ অল পাৰ্টি কমিটি আছে অল পাৰ্টি কমিটিয়ে কি ডিচিশ্যন লয় কিন্তু বিধানসভাত মোৰ কথাখিনি যিখিনি আছে মই কথাখিনি উত্থাপন কৰোঁ মই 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 এইটো নকওঁ যুক্তি নাই বুলি নকৰ কিয় যুক্তি নাই বুলি কওঁ যুক্তি আছে আন্দোলন যদি কিবা কিবা কৈ থাকে যদি তেনেহ'লে যুক্তি আছে আমি বিধায়ক হয় আমি ৰাইজৰ প্ৰতিনিধি হয় আন্দোলন কৰি আছে যুক্তি আছে তেওঁ যিখিনি কথা কৈছে এই কথাখিনি পাতিব লাগিব আৰু আগন্তুক দিনত কেনেকৈ এটা ভাল পৰিৱেশ সৃষ্টি কৰিব লাগে লেফলছ কি আছে আৰু কেনেকুৱা কৰিলে আমি এ পি টি এছ এ পি টি চি এলটো আৰু ভালকৈ আমি চাৰ্ভিচটো পাব পাৰি তাৰ কাৰণে কি কি পজিটিভ কথা আছে এইখিনি আলোচনা কৰিব লাগিব খালী একপিনে কথাটো ক'লে নহ'ব নহয় এখন গঠনমূলক আৰু ফ্ৰুটফুল অধিৱেশন হ'ব আমি যোৱাকালিও সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী হিচাপে প্ৰত্যেকটো ৰাজনৈতিক দলৰ নেতৃবৃন্দক মাতি আলোচনাত মিলিত হৈছিলোঁ চাহ মেলত মিলিত হৈছিলোঁ আমি অনুৰোধ কৰিছিলোঁ যে এইখন এখন গঠনমূলক এচেম্বলি হওক আৰু অসমৰ ৰাইজৰ কাৰণে যাতে আমি কিবা বাৰ্তা দিব পাৰোঁ ডেভেলপমেণ্টৰ ক্ষেত্ৰত বা অন্য সামাজিক নিৰাপত্তাৰ ক্ষেত্ৰতেই হওক অসমৰ ৰাইজৰ সুৰক্ষাৰ ক্ষেত্ৰতেই হওক যাতে আমি বিশেষ বাৰ্তা বহন কৰিব পাৰোঁ তাৰ কাৰণে যাতে শাসক বিৰোধী উভয়ে গঠনমূলক কথা বতৰাই এই বিধানসভাত আলাপ আলোচনা কৰে তাৰ কাৰণে মই সকলোকে অনুৰোধ কৰিছিলোঁ আৰু আশা ৰাখোঁ সেইটোৱেই হ'ব ডেফিনেটলি বিৰোধীৰ দায়িত্ব যিহেতু বিৰোধীয়ে আমাৰ যদি কিবা ভুল হৈছে ভুল আঙুলিয়াবলৈ চেষ্টা কৰিব কিন্তু আমি ভুল কৰা নাই সেইখিনিৰ আমি নিশ্চয়কৈ গঠনমূলকভাৱে প্ৰত্যুত্তৰ দিবলৈকে প্ৰয়াস কৰিলে যিবিলাক নিযুক্তি দিছে তেখেতে কৈছিল এক লাখ নিযুক্তি দিম চৰকাৰী চাকৰিত কিন্তু মোৰ হাতত এনেকুৱা তথ্য আছে যে এক লাখ নিযুক্তিৰ ভিতৰত তেওঁলোকে ৰেগুলেশ্যন থ্ৰী এফত বিভিন্ন বিভাগত দিছে যি সময়ত এক লাখ পাৰমানেণ্ট ভেকেঞ্চি আছে পাৰ্মানেণ্ট ভেকেঞ্চিখিনিও পুৰোৱা নাই আৰু গোট কৰোঁ ললিপপ দিয়াৰ ব্যৱস্থা কৰিব যে কাৰোবাক ৰেগুলেশ্যন থ্ৰী এফত আপোনালোকে জানে তিনিমাহ ছমাহৰ কাৰণে এক্সটেনশ্যন দি দি কৰা হয় এতিয়া ক'ৰবাত তিনি তিনিমাহৰ কাৰণে দিব কাৰোবাক ছমাহৰ কাৰণে দিব এনেকৈ মানে সেই ৰ'টেশ্যন কৰি মানে মিউজিক চেয়াৰ নিচিনাকৈ অসমীয়া নিবনুৱা যুৱক যুৱতীক প্ৰতাৰণা কৰাৰ কিজানি তেওঁৰ চক্ৰান্ত কৰাৰ কাৰণে এতিয়া ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি নিজৰ যিখিনি তেওঁলোকৰ অধিকাৰ পাব লাগে সেই অধিকাৰখিনি তেওঁলোকক পোৱাৰ পিছত শিক্ষাধিকাৰ দি আছে আৰু সেই শিক্ষানুষ্ঠানৰ পৰা ওলাই অহা ছাত্ৰই কিয় অধিকাৰ নাপাব গতিকে নিশ্চয় আমি এইটো কামনা নকৰোঁ যে ইউষ্টিমত ছাত্ৰ ছাত্ৰীসকলে চাকৰি নাপাব আমি

শৰতকালীন অধিৱেশন আৰম্ভ হ'ব কিছু সময়ৰ পিছতে ছেশ্যন আৰম্ভ হ'ব আৰু এই অধিৱেশনত কেইবাখনো বিল হ'ব আৰু লগতে আটাইতকৈ ভাল কথা আছাম লেণ্ড ৰেভিনিউ এইটিন এইট্টি ছিক্স ইয়াক মেগনেগাৰ্টা বুলি কৈছিলে তাত কিছু সংশোধন আনিছে তাত টুৱেলভ এডিশ্যনটো ইনক্লুচন হৈছে মই মুখ্যমন্ত্ৰী মহোদয়ক আৰু লগতে চৰকাৰখনক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিধানসভাত উখাপন হ'ব মুছলমান বিবাহ পঞ্জীয়ন আইন এতিয়াৰে পৰা উপ পঞ্জীয়কে কৰিব মুছলমানৰ বিবাহ পঞ্জীয়ন পূৰ্বে কাজিয়ে কৰিছিল মুছলমানৰ বিবাহ পঞ্জীয়ন বাল্য বিবাহ পঞ্জীয়নৰ ক্ষেত্ৰতো থাকিব নিষেধাজ্ঞা বাল্য বিবাহ ৰোধৰ বাবে ৰাজ্য চৰকাৰৰ এই সিদ্ধান্ত পূৰ্বে পঞ্জীয়ন কৰা হৈছিল বাল্য বিবাহ আপোনালোকে জানে যে আমি এখন অৰ্ডিনেন্স ইছ্যু কৰিছিলো আছাম কম্পালচৰী ৰেজিষ্ট্ৰেশ্যন অব মুছলিম মেৰেজ এণ্ড ডাইভৰ্ছ এতিয়ালৈকে আমাৰ মুছলিম যিটো মেৰেজ ৰেজিষ্টাৰ হয় এই ৰেজিষ্ট্ৰেশ্যনটো কাজীসকলে কৰে আৰু আণ্ডাৰ দ্য অৰিজিনেল এক্ট যিটো ছৰিয়ত এক্ট অফ নাইনটিন থাৰ্টি ফাইভ এণ্ড ফ'লড বাই দ্য মুছলিম ৰেজিষ্ট্ৰেশ্যন এক্ট আছিল তাতে পাৰ্মিচিবল এজৰ তলতো এইটিন এণ্ড টুৱেণ্টি ইয়াৰ্ছ এজৰ তলতো মুছলিম মেৰেজ হুড হেভ বিন ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য অল্ড প্ৰভিজন এইটো তেওঁলোকে মাইনৰ বিয়াও ৰেজিষ্টাৰ কৰাৰ পাৱাৰ আছিলে আজি আমি যিখন কেবিনেটত বিল আনিলোঁ সেই বিলখনত আমি বিল' এইটিন ইয়েৰ্ছত কোনো মেৰেজ আমি ৰেজিষ্টাৰ কৰিব নোৱাৰে বুলি আমি ইয়াত বিলখন আনিছোঁ আৰু এই বিলত যিটো ৰেজিষ্টাৰিং অথৰিটি ইনষ্টেড অফ কাজি ইট উইল বি দ্য চাবজিষ্টাৰ যে কাজিয়ে বিয়া ৰেজিষ্টাৰ নকৰে ইট উইল বি ৰেজিষ্টাৰ্ড বাই দ্য ছাবজিষ্টাৰ আমাৰ যিটো চৰকাৰী বিষয়াই এই বিয়াখন ৰেজিষ্টাৰ কৰিব কিন্তু বিয়া সম্পন্ন কৰাৰ যিটো অধিকাৰ সকলো ধৰ্মৰে আছে বিয়া যেনেকৈ হিন্দুত বামুণে বিয়া পাতে শংকৰ সংঘত তেওঁলোকৰ নিয়মত বিয়া হয় ইছলামৰো বিয়া পতাৰ যিটো বিধি বিধিটোত এই আইনখনত কোনো নতুন ব্যৱস্থা নাই যিটো যি ধৰণে ইছলাম লোকসকলে নিজৰ বিবাহ সম্পন্ন কৰে ইমাম ইমামসকলৰ উপস্থিতিত বা যি ধৰণে কৰে তেনেকেই কৰিব অনলি ৰেষ্ট্ৰিকশ্যন ইজ অন ৰেজিষ্ট্ৰেশ্যন আগত ৰেজিষ্ট্ৰেশ্যনটো কাজিয়ে কৰিছিল এতিয়া ৰেজিষ্ট্ৰেশ্যনটো ছাব ৰেজিষ্টাৰে কৰিব আৰু আগতে মাইনৰৰো বিয়া ৰেজিষ্টাৰ হৈছিল এতিয়া মাইনৰৰ বিয়াৰ মাইনৰ ছোৱালীৰ বিয়া ৰেজিষ্টাৰ হ'ব নোৱাৰে মাধৱদেৱৰ তিথিৰ চৰকাৰী বন্ধৰ দিন সলনি তেইছ আগষ্টৰ পৰিৱৰ্তে চৌব্বিছ আগষ্টত থাকিব চৰকাৰী বন্ধ পূৰ্বে তেইছ আগষ্টত আছিল মাধৱদেৱ তিথিৰ চৰকাৰী বন্ধ কেবিনেট বৈঠকৰ অন্তত ঘোষণা মুখ্যমন্ত্ৰীৰ তেইছ আগষ্টৰ সন্ধিয়াৰ পৰা লাগিব মাধৱদেৱ তিথি আৰু সেয়েহে চৌব্বিছ আগষ্টত ৰাজ্যবাসীয়ে পালন কৰিব মাধৱদেৱৰ তিথি মাধৱদেৱৰ তিথিৰ বন্ধ অসম চৰকাৰে তেইছ আগষ্টত ঘোষণা কৰিছিল কিন্তু বহুজনে আমাক জনালে যে মাধৱদেৱৰ তিথি দৰাচলতে

সংশোধন কৰা হ'ব অসম ভূমি ৰাজহ আইন ওঠৰশ ছয়াশী জনজাতীয় ভূমি সংৰক্ষণৰ বাবে সংযোজন হ'ব বাৰ নম্বৰ অধ্যায় হেৰিটেজ ব্লক সৃষ্টিৰ বাবে বাৰ নম্বৰ অধ্যায় সংযোজনৰ সিদ্ধান্ত অসমৰ সাংস্কৃতিক ঐতিহ্যক সামৰি হেৰিটেজ ব্লক সৃষ্টিৰ সিদ্ধান্ত দুশ পঞ্চাছ বছৰ পুৰণি ঐতিহ্য ক্ষেত্ৰ অন্তৰ্ভুক্ত হ'ব হেৰিটেজ ব্লকত আইকনিক ট্টাকচাৰৰ অধীনত নিৰ্মাণ কৰা হ'ব হেৰিটেজ ব্লক হেৰিটেজ ব্লকৰ পাঁচ কিলোমিটাৰ পৰিসীমাক দিয়া হ'ব সুৰক্ষা তিনিটা প্ৰজন্মই একেৰাহে বাস কৰা লোকে কিনা বেচা কৰিব পাৰিব হেৰিটেজ ব্লকৰ ভূমি বৰপেটা বটদ্ৰৱা আৰু মাজুলীৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব এই নিয়ম সম্পূৰ্ণ মাজুলী জিলাক সামৰি ল'ব হেৰিটেজ ব্লকত বিধানসভাত উখাপন কৰা হ'ব অসম ভূমি ৰাজহ আইন ওঠৰশ ছয়শীৰ সংশোধনী এই আইনখনৰ নাম হৈছে আছাম লেণ্ড এণ্ড ৰেভিনিউ ৰেগুলেশ্যন এইটিন হাণ্ড্ৰেড এইটি চিক্স এইখন হ'ল আমাৰ মূল ভূমি আইনখনত গোপীনাথ বৰদলৈ বিষ্ণুৰাম মেধিৰ সময়ত চেপ্তাৰ টেন আহিছিল আৰু চেপ্তাৰ টেনত ট্ৰাইবেল বেল্ট এণ্ড ব্লক ক্ৰিয়েট কৰা হৈছিল আজি এটা অসমৰ বাবে ঐতিহাসিক মুহূৰ্ত য'ত আমি আছাম লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন এইটিন হাণ্ড্ৰেড এইট্টি ছিক্সত আমি চেপ্তাৰ টুৱেলভ এটা ইনকৰ্পৰেট কৰিছোঁ চেপ্তাৰ টুৱেলভটো কি হ'ব টু ক্ৰিয়েট হেৰিটেজ ব্লক ছাৰাউণ্ডিঙে আইকনিক ষ্ট্ৰাকচাৰ এটা আইকনিক ষ্ট্ৰাকচাৰক আমাৰ অসমৰ সংস্কৃতি অসমৰ ইতিহাসৰ লগত জড়িত যি আমাৰ সাংস্কৃতিক ঐতিহ্য আছে সেই ঐতিহ্যক সামৰি আমি চেপ্তাৰ টুৱেলভ আনিলোঁ আৰু উই ক্ৰিয়েটেড এ হেৰিটেজ ব্লক টুডে হেৰিটেজ ব্লকত কি হ'ব যে ইট উইল বি ইয়াক এটা আইকনিক ষ্ট্ৰাকচাৰৰ আধাৰত নিৰ্মাণ কৰা হ'ব যে বৰদোৱা এটা আইকনিক ষ্ট্ৰাকচাৰ বৰপেটা এটা আইকনিক ষ্ট্ৰাকচাৰ মাজুলীৰ সত্ৰসমূহ এটা আইকনিক ষ্ট্ৰাকচাৰ যদি আৰু কোনোবা আইকনিক ষ্ট্ৰাকচাৰৰ পৰামৰ্শ আহে তাকো আমি ল'ব পাৰিম ই আঢ়ৈশ বছৰৰ পুৰণা হ'ব লাগিব চৰাইদেউ মৈদাম আইকনিক ষ্ট্ৰাকচাৰ গতিকে ইট কেন বি ৰিলিজিয়াছ ই ধৰ্মীয়ও হ'ব পাৰে ই সাংস্কৃতিকো হ'ব পাৰে বা ঐতিহাসিকো হ'ব পাৰে ইয়াক আমি এটা আইকনিক ষ্ট্ৰাকচাৰ বুলি ধৰি লম আৰু এই আইকনিক ষ্ট্ৰাকচাৰটোৰ পাঁচ কিলোমিটাৰ এৰিয়া আমি প্ৰটেক্ট কৰিম বৰদোৱা সত্ৰৰ পাঁচ কিলোমিটাৰ বৰপেটাৰ পাঁচ কিলোমিটাৰ আজিৰ আইনখনত আমি সত্ৰ বা কাৰো নাম দিয়া নাই আমি কৈছোঁ চৰকাৰে সেইটো ডিক্লেয়াৰ কৰি থাকিব পাৰিব লিষ্টখন বঢ়াই থাকিব পাৰিব খালী কণ্ডিশ্যন এটা ই আঢ়ৈশ বছৰৰ পুৰণা হ'ব লাগিব এতিয়া আঢ়ৈশ বছৰৰ পুৰণা অসমত যিমান মন্দিৰ মন্দিৰ মঠ ঐতিহাসিক স্থান আছে সকলোবিলাকক আমি এই প্ৰটেক্টেড এৰিয়াৰ মাজত আনিব পাৰিম প্ৰটেক্টেড এৰিয়াত কি হ'ব ইয়াত অকল সেই মানুহে মাটি কিনা বেচা কৰিব পাৰিব যি তিনিটা প্ৰজন্ম সেই এৰিয়াটোত বাস কৰিছে বিধানসভাত আইন পাছ হোৱাৰ আগত তাত তিনিটা প্ৰজন্ম সেই মাটিত ভোগদখল কৰি থাকিব লাগিব আৰু তেওঁলোকেহে সেই অঞ্চলত মাটি কিনা বেচা কৰিব পাৰিব মোৰ অসমত তিনিটা প্ৰজন্ম হ'লে নহ'ব সেই নিৰ্দিষ্ট হেৰিটেজ ষ্ট্ৰাকচাৰটোৰ পাঁচ কিলোমিটাৰৰ আশে পাশে মোৰ তিনিটা প্ৰজন্ম হ'ব লাগিব অৱশ্যে যোনে ইতিমধ্যে মাটি কিনি লৈছে তেওঁলোকক উচ্ছেদ কৰাৰ কথা নুঠে কিন্তু কাৰোবাৰ যদি মাটিৰ ৰেজিষ্ট্ৰেশ্যন হোৱা নাই একচনীয়া পট্টা হৈ আছে বা কিবা হৈ আছে আইনৰ গণ্ডিৰ ভিতৰত আহি যাব যদি অলৰেডি ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল ক্লিয়াৰ পজিশ্যন হৈ গ'ল তেতিয়া বেলেগ কথা কিন্তু মাজুলীৰ ক্ষেত্ৰত এটা এক্সেপশ্যন আছে বৰপেটা সত্ৰৰ পাঁচ কিলোমিটাৰ কিন্তু মাজুলী গোটেই জিলাখনকে আমি এইটো এৰিয়াত আনিছো কাৰণ আমি ভাবোঁ যে দলং দুখন নিৰ্মাণ হোৱাৰ পিছত মাজুলীত বহুত ব্যৱসায়িক ঔদ্যোগিক প্ৰতিষ্ঠান আদি গৈ মাজুলীৰ আধ্যাত্মিক ঐতিহ্যটো বিনষ্ট কৰি দিব পাৰে সেইকাৰণে মাজুলীৰ মাটি এতিয়াৰ পৰা মাজুলীত তিনিটা প্ৰজন্মই যি বাস কৰিছিল তেওঁলোকেহে কিনা বেচা কৰিব পাৰিব ইয়াত যদি কোনোবাই এতিয়া আমি কামাখ্যাৰ কথাটো অনা নাই কিন্তু কালি যদি কোনোবাই কৈ দিয়ে কামাখ্যাকো ডিক্লেয়াৰ কৰক কৰিব পাৰে কিন্তু প্ৰথম পৰ্যায়ত আমি বৰপেটা বটদ্ৰবা আৰু মাজুলীক লৈ আমি আগবাঢ়িব খুজিছোঁ লাইভ আউৰত খবৰৰ দ্বাৰা অব্যাহত ৰাখিম সময় হৈছে এটা চমু বাণিজ্যিক বিৰতিৰ do my turn still look oh.